মনত খুবই আনন্দ লাগিছে যেহেতু আমি দ্বিতীয়তম তিতাবৰ ডিষ্ট্ৰিক্ট কাৰাটি চেম্পিয়নশ্বিপ অংশগ্ৰহণ কৰিছিলোঁ আৰু আমাৰ ক্লাবে শতগান কাৰাটি স্কুল অফ ইণ্ডিয়া মৰিয়নী শাখাই আপোনাৰ বেষ্ট টীমটো পাবলৈ সক্ষম হ'লোঁ আৰু ইয়াতে আমাৰ 52টা মেডেল আমি সম্পূৰ্ণ টোটেল 52টা লাগিছে তাৰপিছত তাৰ ভিতৰতে গ'ল্ড 24 চিলভাৰ 13 আৰু ব্ৰঞ্জ 15 টোটেল অল টোটেল আমাৰ 52টা মেডেল লাগিছে গতিকে এই ক্ষেত্ৰত মই খুবেই আনন্দিত মোৰ ছাত্ৰ ছাত্ৰীয়ে আৰু ময়ো নিজেও যথেষ্টখিনি পৰিশ্ৰম কৰিছিলোঁ যিহেতু এইখন ডিষ্ট্ৰিক্ট চেম্পিয়নশ্বিপৰ কাৰণে আমি প্ৰায় গৰম বন্ধ মাহটোত আমি কলোকো ফুৰিব যোৱা নাছিলোঁ খুব কম ছুটি দিছিলোঁ বাৰু সিহঁতক তেনেকৈ আমি প্ৰশিক্ষণ চলাই গৈছিলোঁ আৰু তাৰ আজি ফলাফলটো পালোঁ খুবেই আনন্দ মোৰ ক্লাবৰ পৰা আপোনাৰ এৰাউণ্ড 41 পাৰ্টিচিপেণ্ট কৰিছিলে আৰু গোটেই ডিষ্ট্ৰিক্টখনত 170 আছিলে গ'ল্ড আমাৰ ক্লাবৰ পৰা গ'ল্ড 24টা পালে আৰু চিলভাৰ 13টা পালে আৰু ব্ৰঞ্জ 15টা পালে মনত খুবেই আনন্দ লাগিছে যিহেতু আমি দ্বিতীয়তম তিতাবৰ ডিষ্ট্ৰিক্ট কাৰাটি চেম্পিয়নশ্বিপ অংশগ্ৰহণ কৰিছিলোঁ আৰু আমাৰ ক্লাবে শতগান কাৰাটি স্কুল অফ ইণ্ডিয়া মৰিয়নী শাখাই আপোনাৰ বেষ্ট টীমটো পাবলৈ সক্ষম হ'লোঁ আৰু ইয়াতে আমাৰ 52টা মেডেল আমি সম্পূৰ্ণ টোটেল 52টা লাগিছে তাৰপিছত তাৰ ভিতৰতে গ'ল্ড 24 চিলভাৰ 13 আৰু ব্ৰঞ্জ 15 টোটেল অল টোটেল আমাৰ 52টা মেডেল লাগিছে গতিকে এই ক্ষেত্ৰত মই খুবেই আনন্দিত মোৰ ছাত্ৰ ছাত্ৰীয়ে আৰু ময়ো নিজেও যথেষ্টখিনি পৰিশ্ৰম কৰিছিলোঁ যিহেতু এইখন ডিষ্ট্ৰিক্ট চেম্পিয়নশ্বিপৰ কাৰণে আমি প্ৰায় গৰম বন্ধ মাহটোত আমি কলোকো ফুৰিব যোৱা নাছিলোঁ খুব কম ছুটি দিছিলোঁ বাৰু সিহঁতক তেনেকৈ আমি প্ৰশিক্ষণ চলাই গৈছিলোঁ আৰু তাৰ আজি ফলাফলটো পালোঁ খুবেই আনন্দ মোৰ ক্লাবৰ পৰা আপোনাৰ এৰাউণ্ড 41 পাৰ্টিচিপেণ্ট কৰিছিলে আৰু গোটেই ডিষ্ট্ৰিক্টখনত 170 আছিলে গ'ল্ড আমাৰ ক্লাবৰ পৰা গ'ল্ড 24টা পালে আৰু চিলভাৰ 13টা পালে আৰু ব্ৰঞ্জ 15টা পালে